আহারবাণী আউটপোস্ট সহযোগ কৰিছে ৰত্নকবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকবীৰ এটি নাম খাটি ৰত্ন উচিত নাম Colgate Dentist ka sojhan number 1 brand aru idea 4g the biggest small changes here ki hol roye ase je kok ako madam oh koi jao apuna kami bhagi dia to hoy yes apuna loke muk phaki disil kintu kyo kok সেইদিনে ৰাতি প্ৰকৃততে কি হৈছিল যাৰ কাৰণে আপোনালোকে মোক মিছা কথা ক'বলগীয়া হ'ল ঐ এনেকে মহামাৰীয়ে থাকিবি নে কি হ'ল তোৰ কাৰণে ৰখি ৰখি মাথা চাথা গৰম হৈ গ'ল মোৰ হেই মোৰ ভেজাল কেনেকুৱা কেনেকে খুলকি আহিছো মইহে জানো দে ৰেডি কৰিলি নে নাই মই এখন এইটো চব ৰেডি কৰি ৰাখিছে তো সুগাৰ ফ্ৰী নে হয়তো এ মজা মই বুটকেইটামান লৈ আহিছো এটা পেকেট ল'ম দে মণি ভাত খাবলৈ ৰৈ আছে মানে শুনিছে বোলো শুনিছেনে হেৰি মানুহটো ক'লৈ গ'লগে দেখিছা ভাত গাল বাঢ়িবলৈ দি মানুহটো নাইকিয়া হ'লগে মানে এইবোৰ ক'তনো যায় নহয় ৰাতিখন মানে পুৰা নিচা পাইছে দে আজি তুমি এজন পুলিচ হয় ডিউটি টাইমত ড্ৰিংকছ লৈছা লাজ পাইছো তুমি মানে মদাহি তুমি জানানে কালিলৈ তোমাৰ ট্ৰেইনিং আছে বুলি কিয় ড্ৰিংকছ লৈছা তুমি হু আৰ ইউ ঐ ঐ ঐ ঐ কে কে যা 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 একদম 12টা বাজে আৰু 12 বাজি নাই এইটো চা গুড নাইট এই ইয়াক অকণমান চাবি দে মই বেয়া পাইছোঁ কিন্তু আচ্ছা আচ্ছা বুজি কাইলৈ গেটলৈ যাবি 6:30টাত যাই পাব লাগে জাগাত মই নাযাম কিয় তই সেইটো কোন মেনেজ কৰছা নাই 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 মই কথাটো পচন্দ কৰা নাই এইকাৰণে কৰা নাই কাৰণ আজি মাৰ্শাল আৰ্টেদি আমাক পুলিচে নিৰাপত্তা দিব পাৰিব নেকি কেকেদা এইটো তোমাৰ মই লগা জোতাটো ইনভেষ্টিগেশ্যন কৰিবি দে তুমি মানে মদাহি আৰু লাজ পাইছো তোমাক লৈ যা খোজা যা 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 একদম 12টা বাজিল ভাই যা 12টা বাজিলে নেকি বৌয়ে ভাত খোৱাবা ৰখি আছে যা যা দে বেয়া নাভাবি অহ দে দে আজি যদি তোমালোকে দিব বিচাৰিছা মোৰ যুক্তি আছে দেই তোমালোকে আমাক অত্যাধুনিক অস্ত্ৰ দিয়া হয়নে তোমাৰ জোতাৰ ইনভেষ্টিগেশ্যনৰ দায়িত্ব মোৰ ওপৰত তুমি খুজিয়াচোন তুমি মাৰ সমান খাই দিছা আজি আমাৰ হয়নে নহয় তোৰ কথাটো আজি এটা গড় 6টা ট্ৰেংকুলাইজাৰ মাৰি তাক ৰখাব নোৱাৰিলে কিয় মেডিচিন ভেজাল আবে ভাল মেডিচিন দিয়া নাই আমাৰ হয়নে নহয় মোৰ কথাটো থেংক ইউ আজি ইয়াতে যদি এটা গ্ৰেনেড ফুটে এইবিলাক ডাঙৰ চিনেমেণ্ট ইয়াত যদি এটা গ্ৰেনেড ফুটে তুমি এই পজিশ্যনলৈ বাচিব পাৰিবা বাচিব পাৰিবা কেইটা বাজি হ'ল দে এই 12টা হ'লে মোৰ কাৰণে কোন ৰৈ আছে মণিবৌ তেতিয়াহ'লে মোক কিয় ৰখাই থৈছো দে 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 যা দে যা গুড নাইট বুজিছো বল বল কৰিবি নে নকৰিবি দে কৰিম বল কৃপয়া থাৰ কল কৰে ফোনটো অফ কৰি থৈছে যে
থানালে গলগে নেকি? থানালে গলে দেখোন মোক কৈ থৈ যাব। ইমান সময়লৈকে ভাত পানী নোখোৱাকে কেনেকে আছে? এইবোৰৰ পৰা মানে শান্তি নাই দেই। এইবোৰ মানে যতে মৰে মৰি থাকোগে। যা শুই থকাগেই ভাল। ৰ'ব, শুনক, মই আপোনাক গালি পাৰিব পাৰোঁ কিন্তু নাপাৰোঁ, শাস্তিও দিব পাৰোঁ নিদিওঁ, বা আপোনাৰ ছাৰ্ভিচ বুকত ভাল ইনভেষ্টিগেটৰ বসুমতাৰী। মেডাম আও, মেডাম আপোনালোক দুজনকো কৈছোঁ এই কথাটো যাতে ইমানতে শেষ হয়। আকাশ পাতাল ভাবি আছ? পুৱতি নিশা যিডালহে সপোন দেখিলো। বেয়া সপোন? বেয়া মানে অতি বেয়া সপোন দেখিলে গছৰ আগত ৰাতিপুৱা কৈ দিব লাগে। হ'ব, এতিয়া এইডালৰ আগতে কৈ দিয়া। অ'কে কেইটা, মই হেনো ৰাতি অকলে অকলে গৈ আছো, মানুহ দুনো নাই, ৰাস্তা শূইন শূইন মানে শূইন মানে শূন্য, কোনো মানুহ দুনো নাই। তাৰপিছত মই মন কৰিলো মোৰ পিছফালে চাৰি পাঁচটামান ল'ৰা, লাহেকৈ ঘূৰি চালো। মই বোলো এই কথাই কথা নহয়, বেগেৰে খোজ ল'ব লাগে। মই বেগেৰে খোজ লৈছো, সিহঁতিও মোৰ পিছে পিছে গৈছে। তাৰপিছত মই বোলো এই কথাই কথা নহয়, একোপত দে দৌৰ, মোক দৌৰা দেখি সেইকেইটাও দৌৰিলে নহয়। তাৰপিছত ঐ একোপত মোক গোটেইকেইটা আগভেটি ধৰিলে। তাৰপিছত মই চিঞৰিছো পচাও পচাও হিন্দীত, এ নহয় চিনেমাবোৰ চাই থাকো যে আহি গ'ল কৌ, মাতবোৰ নোলায় মোৰ বুকুত হাত থৈ খুচিলি চাগে, গম নাপাওঁ সেইবোৰ আৰু। তাৰপিছত ক ও মা, তাৰপিছততো মোৰ জংঘলৰ ফালে চুচুৱাবলৈ ধৰিলে, তাৰপিছত দুটাই মোৰ হাতত দুটাই ভৰিত, তাৰপিছত মই সাৰ পাই গ'লো। জেগাত সাৰ পাইছ, কেতিয়াবা যদি ৰিয়েল লাইফত এনেকুৱা ৰাতি বিয়লি হয় কি কৰিবি? সপোনৰ কাৰণে একোডাল কৰিব নোৱাৰিলো, সাহসিকা হ'ব লাগিছিল, বজাই গ'লো হেঁতেন এফালৰ পৰা। পাৰিবি, চাৰি পাঁচটা ল'ৰাক এই যে মাৰ্চেল আৰ্টৰ ট্ৰেইনিং ল'লি, সেইবোৰ কেতিয়াবা প্ৰেক্টিচ কৰিছনে? আৰে নাপাওঁ, আমি ৰেগুলাৰ 500 কিক 500 ঘোচা প্ৰেক্টিচ কৰি আছো। চা তললে অপকৰ্ম কৰিবলৈ ওলাইছে, তেতিয়া সিহঁতৰ এটাক তেনেকে হাবত মাৰি ধৰি ল'বি, লৈ চকুত চকুত হৈ কবি, আহা তুমি মোৰ পৰা যিটো বিচাৰিছা ময়ো তোমাৰ পৰা সেইটো বিচাৰো। শুনা, শুনি ল, কিন্তু মোৰ শৰীৰত দুৰাৰোগ্য আছে, মোৰ লগত কোনেও শাৰীৰিক সম্পৰ্ক কৰিবলৈ নিবিচাৰে, মই এই দুৰাৰোগ্য মোৰ শৰীৰত কিয় লৈ থাকিম? আহা তুমি মোৰ লগত আলিংগন কৰা, তাৰপিছত চাহ পাঁচটা ল'ৰা তাত থাকে নে নাথাকে। বৰ বেলেগ বুদ্ধি দিছে দেই আপুনি, বাচ্চা কালৰ পৰা পুঠি মাছৰ মূৰ খোৱা ল'ৰা হয়। ছাৰ বসুমতাৰী ছাৰ, ছাৰ মই বৰ ডাঙৰ বিপত্তাত পৰিছো। আচ্ছা মোৰ নামটো কেনেকে জানিলে? সিদিনা আপোনাক টিভিত দেখিছিলো নহয়, আপোনালোকে যে পানী বিলাই আছিল, বৰ ভাল কাম কৰিছে ছাৰ, তাৰ মানে বহুত ফেমাছ হৈ গৈছো। হয় ছাৰ, ছাৰ মই এটা বৰ ডাঙৰ সমস্যাত পৰিছোঁ। মই কি কৰিব লাগে? মোক অলপ উদ্ধাৰ কৰিব লাগে ছাৰ। আহ ভিতৰত আহ। বলক ছাৰ। 12 তাৰিখে তাৰ মানে পাৰ্টি দিয়াটো সঁচা, কিন্তু মই আকৌ কালি এনে ধেমালি কৰি থকা বুলি আহিছো। এই 12 তাৰিখে তেনেহ'লে মই আৰু তুমিয়ে থাকিব লাগিব। ৰাতিপুৱাই দিন তোলে মানে ভৰাই গম নাপায় নহয়। বৰাক ফোন কৰি ক'ব লাগিব। ইমানো আৰু ফোনটো দেলাই নাথাক, চুলিকিডাল গৈছে, কাণখনো কোনোবা দিনা কলা কৰি ল, বৰ ভাল লাগিব। দেৰিকা অফিচৰ মানুহৰ লগত কথা পাতি আছো। তই যে ঘৰৰ পৰা অফিচৰ মানুহৰ লগত কথা পাতি থাক, অফিচলৈ গ'লে কি সিহঁতৰ লগত মাত বোল বন্ধ মানে? নহয়, মই হ'লো চিকিউৰিটি গাৰ্ড, মোৰ ডিউটি থাকে গেটত, তোমাৰখন গাড়ী আহি কেইজন মানুহে জোৱাইৰে এইকেইদিন ট্ৰেইনিং কৰি কৰি দুৰ্বল হৈ গৈছে,
ফল মূল কেটামানো লাগে, মাছ অকণো লাগে। আৰু শুনচোন, পাৰিলে কাৱৈ মাছ এপোৱা, গৰৈ মাছ এপোৱা, আৰু কুচিয়া মাছ চিনি পাওঁ নহয়। গাঁৱত আগতে দেখোন কিমান কুচিয়া মাছ ধৰিছিলো এই দোকান হাতেৰে। আইঐ দেহি, হাত দুখন দেখিলে গম পাই কিমান ধৰিছিলি। এই শুন, তই যিমানবিলাক আনিব দিছা তাকো লোকেল, কিন্তু পইচা সেই হিচাপত থাকিবও লাগিব। তোৰ হাততো পইচা থাকে কোনদিনা হা, সদায় নাই নাইকিয়া থাকিবি, যেন সি গুৱাহাটীত বিল্ডিংহে সাজিব। ঐ দাদা শুনচোন, গৰৈ মাছকেইটা ডাঙৰ ডাঙৰ চাই আনিবি, আৰু ধনিয়া পাত দুমুঠি পিটিকা কৰি খাব লাগিব। মাগুৰ, গৰৈ, কুচিয়া মিলাব লাগিব কিবা। এই বেগখনো নিদিলে নহয়, সেইটো কিনিব লাগিব, পইচাবোৰ এনেকৈ শেষ হ'ব এতিয়া। মই এজনী কুলক্ষণী, মোৰ দৰে কুলক্ষণী এজনী আপোনাৰ জীৱনত কোনো স্থান নাই। বহুত ভবা চিন্তা অন্তত সিদ্ধান্ত লৈ পেলালোঁ, মই যাব ওলাইছোঁ আপোনালোকৰ পৰা বহুত দূৰৈত। মোৰ দৰে অপ্ৰয়োজনীয় জীৱ এটা জীয়াই থকাৰ কোনো অধিকাৰ নাই। লগতে মই চিঠিখনৰ জৰিয়তে এইটো জনাওঁ যে আত্মহত্যা কৰিবলৈ যোৱাটো মোৰ একেবাৰে ব্যক্তিগত সিদ্ধান্ত। মোক প্ৰত্যক্ষ বা পৰোক্ষভাৱে কোনো মানুহে ইয়াৰ বাবে বাধ্য কৰোৱা নাই। ছাৰ কিবা এটা কৰক, এই নুটুপোৱা কিমান সময় হ'ল? এঘণ্টামান হ'ল। চিঠিখন তাই বিচনাৰ পথ থৈ গুচি গৈছে, মোৰ ভাইটিক তাই বজাৰলৈ যাম বুলি কৈ গৈছে। লগত ফোন চোন একো নিয়া নাই? নিছে, মই ফোন কৰিছিলোঁ, ৰিচিভ কৰি কেৱল চৰি বুলি কৈছে। তাৰপাছত ফোন কৰিছোঁ, ছুইচটো অফ। কি কৰোঁ ছাৰ, কলৈ বা গ'ল?